বিতর্কিত এখন বিয়া সরসাত এতিয়া বিয়াখন জুরনত কইনাই পিনহা কাপুরজুর ভাল লগা নাই দরায়ু জৌতুক বিচাৰিছিল এই অভিযোগ কইনার ককায়েকৰ হয়তো ধৰিব পাৰিছে আমি কোনখন বিয়াৰ কথা কৈছো দৰা গুৱাহাটী হেঙেৰাবাৰী লেচু বাগানৰ আৰু কইনা আছিল বৰপেটা হাউলিৰ কিন্তু এয়া আগৰ কথা কিন্তু তাৰ পিছত কালি যিহেতু বিয়া আছিল আৰু বিয়াৰ সময়তেই এক ডাঙৰ অথন্তৰ লাগিল কিন্তু কি এই অথন্তৰ ইতিমধ্যে আপোনালোকে জ্ঞাত কিন্তু সমগ্র ঘটনা আসলে কিয় সংঘটিত হল কিয় দৰা ঘৰে বিয়া কৰাবলৈ অমান্তি হল সমগ্র ঘটনা আমি দেখুৱাম চাই থাকক এই প্ৰতিবেদন কৈছে কি আমাৰ ভণ্টিক যিযোৰা মই ড্ৰেছ পিন্ধাইছোঁ সেইযোৰা ড্ৰেছ বোলে পুৰণ মই 23,000 টকাই দি কিনি দিছোঁ মই নিজে কিনি দিছোঁ এইবোৰ মিছা কথা আমি কিবা বিচাৰিবলৈ তেওঁলোকৰ একো নাছিলেই সকলো মিছা আৰু মনে খজা কথা লৰা পেছাত ইঞ্জিনিয়াৰ সি ঘৰৰ একমাত্ৰ লৰা যি আছে সকলোবোৰ তাৰেই গতিকে আমি যৌতুক বিচাৰিম নো কিয় এই ভাষ্য আকৌ দৰাৰ পৰিয়ালৰ হয়তো এতিয়া আপুনিও ভাবিছে আচল ঘটনাটোনো কি কোন সঁচা কোন মিছা বৈবাহিক সম্পৰ্কটো আমি পাতিব নোৱাৰোঁ যিহেতু লৰাই নিজেই নোৱাৰ বিয়াটো আমি নাপাতোঁ লৰাইহে বিয়া পাতিব এতিয়া চাই লওক এই মেছেজখিনি এই কাপোৰ পাঁচযোৰ দিছা তাকো সেই কাপোৰ তই পিন্ধি থাকিবি পাঁচযোৰ ভাল কাপোৰ দিয়াৰো যোগ্য নহ'ল সেই লাজ পাওঁ জোৰোণৰ কথা ক'ব বগা শংখৰ খাৰু এযোৰো দিয়াৰ যোগ্য নহ'ল সৰু ক্ৰীম লৈ জোৰোণ দিব আহক ছানশ্লিক শ্বেম্পু হয়তো ব্যৱহাৰ তোৰ ভণ্টিয়েহে কৰে মই নকৰোঁ মুঠৰ ওপৰত এনে বহু অজুহাত আৰু বহুত কিবা কিবি নিশ্চয় ধৰিব পাৰিছে এই মেছেজখিনি কাৰ এয়া দিব্যজ্যোতি তালুকদাৰৰ হ'বলগীয়া কইনা ধীৰা দাসৰ দৰাক দিয়া মেছেজহে এই মেছেজখিনিৰ পিছতে টোলপাল লাগিল দৰাৰ ঘৰত আৰু দৰাই স্পষ্টকৈ কৈ দিলে মই বিয়া নাপাতোঁ পৰিয়ালেও জোৰ নকৰিলে কাৰণ লৰাইহে বিয়া পাতিব আমি নহয় দৰাৰ মুখৰ পৰাই শুনক সমগ্ৰ ঘটনা ঘটনাটো ক'ব গ'লে মোৰ বিয়াখন বহুত শ্বৰ্ট নটিচত আৰম্ভ হৈছিলে কথা বাৰ্তা হৈছিল বাৰু ঠিকে আছিল কথা বাৰ্তাত তেওঁ মানে সদায় কথাক লৈ বস্তুবিলাকক মানে অলপ ডিমাণ্ডিং কৰা আছিল যিবিলাক যোনটো ছোৱালীবিলাকৰ লগত থাকে বাৰু সেইটো মানি লৈছোঁ মই কিন্তু তেওঁৰ বিয়াত আগদিনাখন জোৰণ দি অহাৰ পিছত ৰাতি 11:30-12 বজাত মোক যদি তেওঁ যদি মেছেজ দি ফোন কৰি কয় যে তেওঁক ভিখাৰীৰ নিচিনা এখন জোৰণ দিছোঁ তেওঁৰ মান ইজ্জত বোলে খেদালোঁ গাঁৱৰ সন্মুখত তাৰপিছত মানে সৰু সৰু বস্তুক লৈ তেওঁ যিবিলাক মানে কম্পেৰিজন কৰি কিনে মোক মোৰ প্ৰফেশ্যনক লৈ মোৰ মা দেউতাক লৈ মোৰ ভণ্টিক লৈ তাই ঠাট্টা কৰিছে বা সেই কৰিছে মানে এইটো কি বুলি কয় ইনচাল্ট কৰিছে সেনেকুৱা ছোৱালী এজনী যদি হ'ব লগা ঘৰখনক আহিব লগা পিছদিনাখন তেওঁ আহিব লাগে এইখন ঘৰত সেইখন ঘৰলৈ অহা আহিব লগা বোৱাৰীজনীয়ে যদি শিপিনীয়ে কথা ক'ব পাৰে ন আগে পিছে তেওঁলোক মই কথা হয় কথা পাতিছিলোঁ তেতিয়াও তেওঁ কৈছিল যে এনেকুৱা এনেকুৱা এনেকৈ যিমানখিনি যিমানখিনি পাৰোঁ যিমানখিনি সামৰ্থ্য আছিল সিমানখিনি কৰি ব্যৱস্থা কৰি দিছোঁ তাৰপিছতো তেওঁ সন্তুষ্ট নহ'ল কইনাৰ ককায়েকে কৈছিল আমাৰ ঘৰৰ মানুহ দৰা ঘৰত যোৱা সময়ত আমাৰ মানুহক বহিবলৈ দিয়া হোৱা নাছিল কিন্তু এই কথা অমান্য কৰিলে দৰাৰ পৰিয়ালে দৰাৰ পৰিয়ালৰ মতে বিয়া ভঙাটো সঁচা কাৰণ কইনাই বহু অভদ্ৰামী কৰিছিল আমাৰ ল'ৰাৰ লগত কিন্তু তেওঁলোকে আমাৰ ঘৰত অহা সময়ত আমি চাহ পানী খুৱাই পঠিয়াইছিলোঁ তাৰ প্ৰমাণো আছে আমাৰ হাতত দৰাৰ পিতৃয়ে কইনা পচন্দ কৰিছিল আৰু এমাহৰ ভিতৰতে ঠিক কৰিছিল বিয়া কিন্তু অৱশেষত বিয়া কৰাবলৈ নগ'ল দৰা কইনাজনী ধুনীয়া আৰু শিক্ষিত বাবেহে আমি বিয়ালৈ আগবাঢ়িছিলোঁ ধনী দুখীয়া আমি এইবোৰ এক বিচাৰ কৰা নাছিলোঁ মই চাইছিলোঁ মই আৰু মায়েকে চাইছিলোঁ মোৰ এটা সম্পৰ্ক খোৰহালিনী আছিলে
তাইৰ জৰিয়তে মই চাইছিলোঁ মোটামুটি এক মাহৰ ভিতৰতে হৈছে এক মাহৰ দহ বাৰ দিন বেছি হ'ব পাৰে সেইখিনিৰ ভিতৰতে এই মানৱতা থকা কোনো মানুহে এনেকুৱা কাম নকৰে যিয়ে ঘৰত মানুহ আহে সেই শত্ৰু হ'লেও তাক অসমীয়া সমাজত আলপৈচান ধৰা ৰীতি নীতি আছে আৰু মই এটা সেনেকুৱা কালচাৰেল পৰিয়ালৰে ল'ৰা গতিকে এই গকাত মিছা কথাবিলাক ক'ব নাপায় মুঠতে দৰাঘৰীয়া কইনাঘৰীয়া দুয়োৰে ভাষ্য সম্পূৰ্ণ পৃথক পৃথক আচলতে কোন সঁচা কোন মিছা এতিয়া শুনক কইনাৰ পৰিয়ালৰ ভাষ্য সিহঁতৰ প্ৰেচাৰতে বিয়াখন হৈছিল আমি সিহঁতক প্ৰেচাৰাইজ কৰিব যোৱা নাছিলোঁ সিহঁতক বিয়া এসপ্তাহত লাগে কিন্তু আমি ছোৱালী ঘৰৰ হৈ আমি এসপ্তাহত বিয়া দিব নোৱাৰিম বুলি আমি সিহঁতক বাৰ বাৰ কৈছিলোঁ সিহঁতে সিহঁতক কেৱল ছোৱালীটো লাগে ছোৱালীটো লাগে তাৰপিছতো সিহঁতে যেতিয়া আমাক যিজনে মানে ল'ৰাটো উলিয়াই দিছিল সেইজনক দৰাৰ মাকে বাৰ বাৰ কৈ থাকে যে সৰু ছোৱালীজনীক যেনেকৈ বিয়া দিছে জাক জমকে ডাঙৰজনীকো সেনেকৈ জাক জমকে বিয়া দিব লাগিব আমাক গোটেইখিনি বস্তু দিব লাগিব আমাৰ ল'ৰা ইঞ্জিনিয়াৰ হয় আমাৰ ল'ৰাৰ ইঞ্জিনিয়াৰৰ ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগিব সিহঁতে কি বা ভাবিছিলে গম নাপাওঁ কাৰণ ছোৱালী ঘৰটো আপোনালোকে নাজানে বি পি এল কেটেগৰীৰ কাক বিশ্বাস কৰিব এৰেঞ্জ মেৰেজতো এনে ঘটনা অৱশেষত আইনৰ ওচৰ চাপিছে কইনাঘৰৰ পৰিয়াল ভিডিঅ' জাৰ্নেলিষ্ট শংকৰৰ সহযোগত প্ৰিয়াংকা দাসৰ ৰিপৰ্ট ঈশান নিউজ।